অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্ষীয়ান ৰাজনীতিবিদ ডাক্তৰ ভূমিধৰ বৰ্মন দেৱ আজি আমাৰ মাজৰ পৰা বিদায় লৈছে। তেখেতৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতৰ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। এইজন মহান ব্যক্তি অসমৰ অসমীয়াৰ স্বাৰ্থত সদায় কাম কৰি গৈছিল। নিশ্চয় অসমীয়া জনতাই তেখেতক মনত ৰাখিব। গোটেই অসমৰ লগত মোৰ জনীয় সমষ্টিৰ কলগাছিয়াৰ লগত তেখেতে এটা নিবিড় সম্পৰ্ক ৰাখিছিল। গতিকে মই কলগাছিয়াবাসীৰ হৈ তেখেতলৈ বিশেষভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ।